শ্বেৰমানৰ বিধায়ক পদ খাৰিজ কৰিবলৈ ৰকিবুল হুছেইনে তুলিছিল দাবী। ৰকিবুল হুছেইনলৈ প্ৰশ্ন বিধায়ক শ্বেৰমান আলী আহমেদৰ। কেৱল শ্বেৰমানে কিয়, কিয় কমলাক্ষ শশী বসন্তৰ বিৰুদ্ধে কংগ্ৰেছে লোৱা নাই ব্যৱস্থা? ৰকিবুল হুছেইনে বিধায়ক শ্বেৰমান আলী আহমেদৰ বিধায়ক পদ খাৰিজ কৰাৰ বাবে বিধানসভাৰ অধ্যক্ষক আবেদন কৰাৰ পিছতে ক্ষোভত গৰজিছে নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদ। শ্বেৰমানৰ মতে কমলাক্ষ দে পুৰুকাষ্ঠ, বসন্ত দাস আৰু শশীকান্ত দাসৰ নাম ল'বলৈ সাহস নাই ৰকিবুলৰ। শ্বেৰমান মিয়া হোৱাৰ বাবে আক্ৰমণ কৰিছে ৰকিবুল হুছেইনে। এ আই ডি এফত যোগদান কৰাৰ কথা এতিয়াও ভবা নাই যদিও বিধায়ক ৰকিবুল হুছেইনে বিধায়ক পদ খাৰিজ কৰাৰ আবেদন নাকচ কৰাৰ বাবে অধ্যক্ষক আহ্বান জনাইছে শ্বেৰমান আলী আহমেদে। লগতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়কজনে। মোৰ কোনো হুইপ নাখাতে আউটছাইড এছেম্বলি, এছেম্বলিৰ ভিতৰত কমলাক্ষ দেশ থ্ৰী লাইন হুইপ দিছেনে দেৱব্ৰত শইকীয়া ডাঙৰীয়াক? মই প্ৰশ্ন কৰিছোঁ, এটা চকুৰে তেল দেখা এটা চকুৰে নিমখ দেখা আপোনালোকে বন্ধ কৰক। ইফালে 2001ৰ পৰা 2016 বৰ্ষ পৰ্যন্ত মন্ত্ৰী হৈ থকাৰ সময়ত ধুবুৰীবাসী হৈ কোনো কাম নকৰাৰ বাবে এইবাৰ নিৰ্বাচনত ৰকিবুল হুছেইন পৰাজিত হোৱাটো বিচাৰিছে শ্বেৰমান আলী আহমেদে। ইফালে ৰকিবুলক ভোট নিদিবলৈ ধুবুৰীৰ চাপৰত বাহিৰ হ'ল বিশাল ৰেলী। সদ্য দল ত্যাগী কংগ্ৰেছ নেতা নূৰ শফিকুল ৱাজিদৰ নেতৃত্বত চাপৰত বয়কট ৰকিবুল হুছেইনৰ কাৰ্যসূচী। নেতাগৰাকীৰ লগত সংগ দি সমষ্টিটোৰ যুৱ কংগ্ৰেছী আৰু এন এছ ইউ আইৰ প্ৰায় 5 শতাধিক কৰ্মীয়ে অংশগ্ৰহণ কৰিলে বাইক ৰেলীত। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। শ্বেৰমানৰ বিধায়ক পদ খাৰিজ কৰিবলৈ ৰকিবুল হুছেইনে তুলিছিল দাবী। ৰকিবুল হুছেইনলৈ প্ৰশ্ন বিধায়ক শ্বেৰমান আলী আহমেদৰ। কেৱল শ্বেৰমানে কিয়, কিয় কমলাক্ষ শশী বসন্তৰ বিৰুদ্ধে কংগ্ৰেছে লোৱা নাই ব্যৱস্থা? ৰকিবুল হুছেইনে বিধায়ক শ্বেৰমান আলী আহমেদৰ বিধায়ক পদ খাৰিজ কৰাৰ বাবে বিধানসভাৰ অধ্যক্ষক আবেদন কৰাৰ পিছতে ক্ষোভত গৰজিছে নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদ। শ্বেৰমানৰ মতে কমলাক্ষ দে পুৰুকাষ্ঠ, বসন্ত দাস আৰু শশীকান্ত দাসৰ নাম ল'বলৈ সাহস নাই ৰকিবুলৰ। শ্বেৰমান মিয়া হোৱাৰ বাবে আক্ৰমণ কৰিছে ৰকিবুল হুছেইনে। এ আই ডি এফত যোগদান কৰাৰ কথা এতিয়াও ভবা নাই যদিও বিধায়ক ৰকিবুল হুছেইনে বিধায়ক পদ খাৰিজ কৰাৰ আবেদন নাকচ কৰাৰ বাবে অধ্যক্ষক আহ্বান জনাইছে শ্বেৰমান আলী আহমেদে। লগতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়কজনে। মোৰ কোনো হুইপ নাখাতে আউটছাইড এছেম্বলি, এছেম্বলিৰ ভিতৰত কমলাক্ষ দেশ থ্ৰী লাইন হুইপ দিছেনে দেৱব্ৰত শইকীয়া ডাঙৰীয়াক? মই প্ৰশ্ন কৰিছোঁ, এটা চকুৰে তেল দেখা এটা চকুৰে নিমখ দেখা আপোনালোকে বন্ধ কৰক। ইফালে 2001ৰ পৰা 2016 বৰ্ষ পৰ্যন্ত মন্ত্ৰী হৈ থকাৰ সময়ত ধুবুৰীবাসী হৈ কোনো কাম নকৰাৰ বাবে এইবাৰ নিৰ্বাচনত ৰকিবুল হুছেইন পৰাজিত হোৱাটো বিচাৰিছে শ্বেৰমান আলী আহমেদে। ইফালে ৰকিবুলক ভোট নিদিবলৈ ধুবুৰীৰ চাপৰত বাহিৰ হ'ল বিশাল ৰেলী। সদ্য দল ত্যাগী কংগ্ৰেছ নেতা নূৰ শফিকুল ৱাজিদৰ নেতৃত্বত চাপৰত বয়কট ৰকিবুল হুছেইনৰ কাৰ্যসূচী। নেতাগৰাকীৰ লগত সংগ দি সমষ্টিটোৰ যুৱ কংগ্ৰেছী আৰু এন এছ ইউ আইৰ প্ৰায় 5 শতাধিক কৰ্মীয়ে অংশগ্ৰহণ কৰিলে বাইক ৰেলীত। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।